হয় জয়ন্ত কব লাগিব। আর এই মুহূর্তে মানে উপস্থিত আছো জয়ন্ত গোয়ালপাড়া জেলার যে মরণীত উপস্থিত আছো, যে কুশল কলিতার যে বাসগৃহত উপস্থিত আছো। আর কুশল কলিতার বাসগৃহ দেখা গেছে এক শোকাকুল পরিবেশে বিরাজ করেছে, সকলে কান্দনত ভাগি পড়েছে। কুশল কলিতার মাতৃ, কুশল কলিতার ভাতৃ, পত্নী ইতিমধ্যে কান্দনত ভাগি পড়া পরিলক্ষিত হয়েছে। শোকাকুল পরিবেশে বিরাজ করেছে যে কুশল কলিতার বাসগৃহত। আর সকল গাঁওবাসী এবার শেষরবারের বাবে এবার কুশল কলিতাক চাবলে এনেধরনের ওলাই অহা পরিলক্ষিত হয়েছে। দৃশ্য কেমন পাশে নিউজ এখন নর্থ ইষ্টৰ দৰ্শক দেখুৱাম কুশল কলিতাৰ বাসগৃহৰ পৰা দেখি আছো। কিয়নো যে মৰ্মান্তিক ঘটনা সংঘটিত হৈছে যে ব্ৰহ্মপুত্ৰ নদীৰে যন্ত্ৰচালিত নাৱৰে গৈ থকা অৱস্থাত দেখা গৈছে কুশল কলিতাই ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ পানীত পৰি পেলাই ইতিমধ্যে সন্ধানহীন হৈছিল। তাৰ পাছত দেখা গৈছে কুশল কলিতাৰ ভিতৰতে ইতিমধ্যে উদ্ধাৰ কৰিছে। আৰু কুশল কলিতাৰ ভিতৰত উদ্ধাৰ কৰি পেলাই ইতিমধ্যে যি পুখুৰীত যে ৰিজাৰ্ভত ইতিমধ্যে চালামী দিছে, চালামী দি পেলাই ইতিমধ্যে গোৱালপাৰা অভিমুখে ইতিমধ্যে ৰাওনা হোৱা বুলি আমি জানিব পাৰিছোঁ। আমি দেখুৱাইছোঁ কুশল কলিতাৰ যি বাসগৃহৰ পৰা দেখুৱাইছোঁ এনেধৰণৰ শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। সকলো গাঁওবাসী ওলাই পেলাই এনেধৰণৰ কুশল কলিতাৰ শেষবাৰৰ বাবে এবাৰ চাবলৈ এনেধৰণৰ ভিৰ কৰা পৰিলক্ষিত হৈছে। মোৰ লগত যে কুশল কলিতাৰ যে আত্মীয় আছে কিছু কথা পাতিব বিচাৰিম। মই আপোনাক সোধাইছোঁ কি ক'ব কুশল কলিতা। কুশল কলিতা মৃত্যুৰ ক্ষেত্ৰত আমি যি ভিডিঅ' দেখিলোঁ এইটো বৰ মৰ্মান্তিক, দুখ লগা কথা। কাৰণ কিয়, সচৰাচৰ মানুহ পানীত পৰিলে যিমান দূৰ পাৰে চিঞৰ বাখৰ কৰে, নাইবা অন্যান্য বয় বস্তু পেলাই দিয়ে, আমাৰ সাধাৰণ হেৰি ৰছী পেলাই দিয়ে, অন্যান্য দেই লাইফ জেকেট পেলাই যিবোৰ থাকে পেলাই দিয়ে। কিন্তু তাক দেখিলোঁ তাক বচাবলৈ তাৰ হাতিয়াৰ পাতি তাৰ লগত আছে, সেই সৈতে কিমান ওজন হৈছে, সি তাতে সাঁতুৰি আছে, অথচ তেওঁলোকে ভিডিঅ' কৰি আছে। কিন্তু তেওঁক বচাবৰ কাৰণে যি প্ৰস্তুতি চলাব লাগে তেনেকুৱা প্ৰস্তুতিটো আমি দেখা নাই। সেই ক্ষেত্ৰত আমাৰ কিবা এটা অভিযান দি থকা বুলিও আমি নাভাবি নোৱাৰোঁ, বুজিছে। গতিকে মই এইটোৱেই অনুৰোধ যে মাননীয় মুখ্যমন্ত্ৰীৰ জৰিয়তে এটা শুদ্ধ তদন্ত লাগে। ৰাইজৰ সেৱা কৰিবলৈ গৈছে মোৰ ভাগিন, কথা নাই, যুদ্ধত মৃত্যুবৰণ কৰা আমি দেখিছোঁ আৰু মৃত্যুবৰণ কৰিলেও অসুবিধা একো নাই, জয় পৰাজয় আছে। এইটো একেবাৰে গাফিলতি, আৰক্ষী বিষয়াৰ একেবাৰে গাফিলতিৰ কাৰণেই এই কুশল কলিতাৰ মৃত্যু বুলি ক'ব পাৰোঁ আমি। এইকাৰণে তেওঁলোকে যদি ততাতৈয়াকৈ চেষ্টা কৰিলহেঁতেন তেতিয়াহ'লে নিশ্চয় তাৰ মৃত্যু নহয়। গতিকে আৰু চিঞৰ বাখৰ কৰিলে অন্তত পাৰৰ পৰা নৈপৰীয়া মানুহবোৰে বহুত এক্সপাৰ্ট পানীত সাঁতোৰা বা অন্যান্য সেই কৌশলবিলাক জানে, তেওঁলোকে লৰি আহিলহেঁতেন। কিন্তু সেইবোৰৰ পৰাও তেওঁলোকে সেইবোৰ একো কৰা নাছিলে। সেয়ে আমি যোৱা এটা গৈছে কিন্তু শুদ্ধ তদন্ত বিচাৰোঁ, আৰু ইয়াৰ পিছত যাতে এনে কৰ্ম নহয়, আমাৰ এই জোৱানসকলৰ যাতে মাজত এনেকুৱাকৈ মৃত্যুবৰণ নকৰে। যুদ্ধত মৃত্যুবৰণ কৰে তাত আমাৰ আপত্তি নাই। মোৰ ভাইয়ে হওক, মোৰ ভাগিনী হওক, গৈছে দেশ সেৱা কৰিব গৈছে, দেশ সেৱা কৰক, তাত আপত্তি নাই। কিন্তু এনেধৰণে মৃত্যু হ'লে আমি কেনেধৰণে অনুপ্ৰেৰণা পাম, আমি চৰকাৰখনৰ ওপৰতে হওক বা বিষয়ববীয়াসকলৰ ওপৰত আমি কেনেকৈ বিশ্বাস ৰাখিম। গতিকে শুদ্ধ তদন্ত মই বিচাৰোঁ, এইখিনিয়ে মোৰ ক'বলগীয়া। নিশ্চয় ক'ব লাগিব কুশল কলিতাৰ মৃত্যু কিন্তু সহজভাৱে ল'ব পৰা নাই। আত্মীয় তথা যি গাঁওবাসী ক'ব লাগিব অতি অমায়ক ল'ৰা আছিল যে কুশল কলিতা দেখা গৈছে। তেখেতে যি কৰ্মৰত অৱস্থাত তেখেতৰ ইতিমধ্যে মৃত্যুবৰণ কৰিছে। কুশল কলিতাৰ মৃত্যু কিন্তু সহজভাৱে ল'ব পৰা নাই পৰিয়াল তথা যিয়াৰ গাঁওবাসী, কিয়নো অতি অমায়িক আছিল। আৰু যি আৰক্ষীৰ যি গাফিলতি বুলি ইতিমধ্যে যি স্পষ্টভাৱে যে কুশল কলিতাৰ যি আত্মীয় ইতিমধ্যে নিউজ এটিন অসম নৰ্থ ইষ্টৰ জয়ন্ত কুশল কলিতাৰ ভাতৃ আছে, মাতৃ, তেখেতৰ পত্নী আৰু তেখেতৰ কণমানী এগৰাকী আছিল। এতিয়া কিন্তু কান্দনত ভাগি পৰিছে, সকলোৱে কান্দনত ভাগি পৰিছে, কিয়নো অতি অমায়িক আছিল যে কুশল কলিতা। কিন্তু এই কুশল কলিতাৰ মৃত্যু কিন্তু সহজভাৱে ল'ব পৰা নাই। আমি দৃশ্য দেখুৱাম এনেধৰণৰ যে কুশল কলিতাৰ বাসগৃহ যি মৰণৈ গোৱালপাৰা জিলাৰ মৰণৈ স্থিত যি বাসগৃহত ইতিমধ্যে ভিৰ কৰিছে সেই গাঁওবাসী আহি পেলাই এনেধৰণে শেষবাৰৰ বাবে কুশল কলিতাক এবাৰ চাবলৈ দেখা গৈছে এনেধৰণৰ ভিৰ কৰা পৰিলক্ষিত। আৰু কান্দনত ভাগি পৰিছে যে কুশল কলিতাৰ ইতিমধ্যে যি ভাতৃ লগতে তেখেতৰ যি ভগ্নী, তেখেতৰ মাতৃ সকলোৱে ইতিমধ্যে কান্দনত ভাগি পৰিছে। ইতিমধ্যে আৰক্ষীৰ লোকসকল আহি পেলাই ইতিমধ্যে ইয়াত উপস্থিত হৈছে, কিয়নো কিছু সময় পাছতে যি কুশল কলিতাৰ ভিতৰত আহি পেলাই যি মৰ্ণস্থিত যি বাসগৃহত ইতিমধ্যে উপস্থিত হ'ব, তাৰ বাবে দেখা গৈছে এনেধৰণৰ যি ইয়াত গাঁওখনৰ সকলো ওলাই পেলাই এনেধৰণৰ ভিৰ কৰা
পৰা পৰিলক্ষিত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখি আছো ইতিমধ্যে আৰক্ষীৰ লোক আহি পেলাই ইতিমধ্যে উপস্থিত হৈছে কিয়নো কুশল কলিতাৰ মৃতদেহ কিছু সময় পাছতে প্ৰায় এঘণ্টা পাছত কিন্তু আহি উপস্থিত হ'ব যি এই তেখেতৰ বাসগৃহত তাৰ বাবে দেখা গৈছে ধৰণৰ যিখিনি কৰণীয় কাম ইতিমধ্যে কৰি থকা পৰিলক্ষিত হৈছে আৰু গাঁওবাসীও ইতিমধ্যে ওলাই আহিছে আহি পেলাই এবাৰ কুশল কলিতাক ইতিমধ্যে চাবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছো গোৱালপাৰা জিলাৰ যি মৰণস্থিত কুশল কলিতাৰ যি বাসগৃহৰ পৰা দেখুৱাই আছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক আমি দেখুৱাই আছো কিছু কথা পাতিব বিচাৰিম যে কুশল কলিতাৰ যি আত্মীয়ক আছে তেখেতৰ প্ৰতি মানে কথা পাতিব বিচাৰিম মই আপোনাক আগতাইছোঁ কি ক'ব কুশল কলিতাৰ আপোনাৰ কেতিয়া ফোন কেতিয়া পালে আপোনালোকে মোৰ ৰাতিপুৱা ফোন 9টামানত আহিছিল 9টাই হ'ল না 10টা হ'ল ফোনটো বেছি চাওঁ ধৈৰ্য নাই আৰু টাইম কি হয় মোৰ ভতিজা হয় তাৰপিছত ফোনটো পাইয়ে মই ধাম ধুমাৰ ইহঁতক ফোন কৰিলোঁ ইহঁতৰ ফোন পোৱা নাই পিছত ঘৈণীয়েকক ফোন কৰিলোঁ ঘৈণীয়েক ক'লোঁ কুশল পানীত পচছে আৰু কি যাব লাগে এনেকৈ মই পানীত পচছে মানে ব্ৰহ্মপুত্ৰত পচছে সেইটো ভবা নাই আৰু পানীত পচছে আৰু ধাম ধুম গাড়ী ঠিক কৰি মই হুলস্থুল লাগি দিলোঁ আমাৰ গাঁৱটো আৰু চব আগৰি ধৰি না মানুহখিনি চবখিনিয়ে আহিল তাৰপিছত আহি ধাম ধুম গাড়ী ঠিক কৰি আমি লৈ গুচি গ'লোঁ তাৰপিছত মোৰ ছোৱালী আছিল ধুবুৰীত তাই বেংকত কাম কৰে মই কৈছোঁ মনো তয়ো আহ কাৰণ ময়ো সিমান নাজানো কি বা কৰিব লাগে তাইও আহিল তাইও ইফালে কান্দি কাটি হুলি জুলি হৈ আছে তাইও আহিল ইফালৰ পৰা কৌশিক দাস বুলি আমাৰ ওচৰৰে ল'ৰা এটা ভাল ল'ৰা সিও আমাৰ লগতে কৈছে বাইদেউ মই গাড়ীখন মই লৈ যাম দে এনেকৈ কৈছে তাৰ গাড়ীখন ওলাল আমাৰ গাড়ীখনো দুখন গাড়ী লৈ আমি সিহঁতৰ দুই ভাইক গ'ল ডাঙৰ দাদেক গ'ল আৰু এই সৰু ভাইটি আছে জগন্নাথ বুলি আমি দুইজনে গোটেইকেইটা গুচি গ'লোঁ তাহাঁতক আগত যাব দিলোঁ বোলে তহঁতে আগত যাই তাক মই কিবা কৰিম এই মা মোৰ ছোৱালীটোক লৈ যাম এনেকৈ ক'লোঁ তাৰপিছত তাহাঁতে গৈও পাইছে আমি 20 মিনিট লৈছোঁ আমি গৈ পাইছোঁ গৈ পাই আমাক ধাম ধুম নদীৰ পাৰত লৈ গ'ল নদীৰ পাৰত লৈ গৈ আমি নদীৰ পাৰত গৈ আমাক লৈ যাই আছে নাৱত দি তাই ছোৱালী সুধিছে আমাক ছাৰ ক'ত লৈ যাই আছে নামাতি আকৌ গ'লোঁ এঘণ্টামান গৈছোঁ আমি তাৰমানে নাও দি গৈ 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 পালোঁ তাৰপিছত যাওঁ যে তাতে নদীৰ পাৰত এখন বগা কাপোৰ থাকি শুৱাই থৈ দিছে তাৰপিছত গোটেইকেইটা হুলস্থুল লাগি গ'ল তাই কান্দা কাটা কৰাৰ পিছত মই ছাৰ কি কৰিল আপোনালোকে আপোনালোকে ছাৰ আপোনালোকে 4-5 জন অফিচাৰ থাকোঁতে কেনেকৈ পঢ়িব পাৰিল ধৈৰ্য ধৰ পিছত কৈ আছোঁ এনেকৈ কৈছে কান্দি কাটি এনেকৈ কৈ আমাক পিছত অলপ সময়ৰ পিছত তাতলৈকে মাতে লৈ গ'ল এনেকৈ এনেকৈ এইখিনিত পৰিলি আমি এইখিনিত আছিলোঁ আৰু নাৱৰ স্পীড বহুত বেছি হয় নাৱৰ স্পীডতে আমি বহু দূৰ আগুৱাই গ'লোঁ এনেকৈ কৈছে আমি বহু দূৰ আগুৱাই গ'লোঁ পিছুৱাই আহোঁতে আহোঁতে সাঁতুৰি আছে তাৰপিছত আমি সাঁতুৰি সাঁতুৰি আমি কিবাকিবি চেষ্টা কৰিলোঁ 3জনমান মানুহ নামাইছিলোঁ বুলি কৈছে কিন্তু মানুহ নামাটো আমি তাত দেখা নাই আপোনালোকে দেখিছে নহয় ভিডিঅ' তে মানুহ কৈছে আমি 3জনমান মানুহ নমাই দিছিলোঁ কিন্তু ইতিমধ্যে সি তল গ'লে আৰু গতিকে তেওঁলোকে যদি নাৱত থাকোঁতে যদি মানুহকেইটা বচাব নোৱাৰে আৰু দূৰৰ পৰা আহি তেওঁলোকে কেনেকৈ মানুহ বচাব এতিয়া ঘটনাটো কি অলপমান ভালকৈ চালে কিন্তু তেওঁলোকৰ কথাবিলাকত মই যিটোক যি প্ৰত্যেকবাৰতে সুধিছোঁ কিন্তু কথাবিলাক তেওঁলোকৰ অলপ বেলেগ বেলেগ হৈ আছে মোবাইলটো দিছে মোক মোবাইলটোৰ কভাৰটো দিছে মোবাইলটো নাই কভাৰ মোবাইলৰ পৰা ওলাই পৰে নেকি মোবাইলে কভাৰ একেলগে যায় জোৰ কৰি খুলিব লাগে সেইটো বস্তু তেওঁলোকে কৈছে মোবাইলটো পানীত পৰিল নেকি এনেকৈ ঘপকৈ কৈ কথাটো সেইটো বন্ধ কৰি থৈ দিছে তাৰপিছত পাৰ্চখন দিছে মোক আৰু আঙুঠি এটা আছিল তাৰ হাতত সোণাৰ আঙুঠি সন্দেহ কৰে সন্দেহটো এতিয়া তেওঁলোকে হয়তো সি পৰাৰ লগে লগে হয়তো তেওঁলোকে ভয়ে খাল বা বিভ্ৰাত হ'ল এতিয়া তেওঁলোকক দোষটো ঠিক ডাইৰেক্ট আমি দোষ দিব নোখোজোঁ কিন্তু তেওঁলোকে চেষ্টা কৰাটো দেখা নাপালোঁ মানে হয়তো বিভ্ৰাত হ'লেও তাৰে 4-5জন মানুহৰ এজনটো মই যেনেকৈ আজি ঘৰখন চলাই আছোঁ মই কান্দিও আছোঁ মই গোটেই ঘৰখন মেইনটেইন কৰি আছোঁ গতিকে কিছুমানো এনেকুৱা থাকিব পাৰে মই এতিয়াই ধৰ হুলস্থুলকৈ কান্দিম কিন্তু মই অলপ পিছতে শান্ত হৈ গোটেই ঘৰখনে মই মেনেজ কৰিব পাৰোঁ মোৰ এইটো মোৰ কেপাচিটি আছে গতিকে মই ইমান দূৰ গৈছোঁ মই কান্দি কান্দিয়ে গৈছোঁ কিন্তু তাত গৈ মই আৰু গোটেইখিনি চম্ভালিছোঁ ইহঁতৰ ভায়েকে কান্দি কান্দি একদম নাই অৱস্থা নাই কাৰ কথা কৈছে কুশল কলিতাৰটো এতিয়া মাক আছে দেউতাকটো আজি মৰিব 3 বছৰমান হ'ল তাৰপিছত এই সৰু ভাইটি আছে ভাই বোৱাৰী এজন আছে ঘৈণীয়েক আছে আৰু এই হিচিকা হিচি বুলি ল'ৰা এজন আছে আৰু আমাৰ ভিতৰত এইটো 3 নম্বৰ সি এই কোকৰা কি কয় হেৰিত থাকে অৰুণাচলত থাকে কুশল ভাইটি ভাইটি এইটো ল'ৰা হয় তাৰ কণমানি এজন আছে এইটো 1.5 বছৰ হৈছে তাৰ এতিয়া এই পৰিয়ালটো সি একমাত্ৰ মানে চাকৰি ফালৰ পৰা এনে বাকী অলপ ঘৰুৱা এই বাৰীখনৰ ইনকামেদি এনেকৈ চলে এতিয়া এই পৰিয়ালটো চলাটো ডাঙৰ কথা হ'ল এতিয়া আৰু তাৰ অলপ স্বভাৱটো বহুত ভাল আছিল গোটেই ঘৰখন মানে মেনেজ কৰি ৰাখিছিল আৰু
দেউতাকৰ গুণটো হি পাইছিল মানে গোটেই ঘৰখন কেনেকে ধৰি ৰাখিব পাৰে তাৰ হেইটো কেপাসিটি আছিল আৰু সবে তাৰ কথা শুনিছিল আৰু জি কয় তাকে কৰে গতি এতিয়া যে ওপৰৰ পৰা মই এটা অনুৰোধ কৰো যে তেওঁলোক তেওঁৰ যাতে ঘৰখন কেনেকে চলে কি কৰে আৰু ইয়াৰ যদি এটা তদন্ত হয় অলপমান আমি তেওঁলোকক দোষ নিদিওঁ কিন্তু কি কাৰণত মৰিল কিয় মৰিব লগা হ'ল তেওঁলোকৰ কিয় সেইখিনি কেপাচিটি নাই এইটো যদি আমাৰ মুখ্যমন্ত্ৰী ছাৰে অলপমান মানে তদন্তটো কৰি দিয়ে আমাৰ মনৰ কিছু শান্তি হ'ব আমিতো আৰু যিটো গ'ল আমি ঘূৰাই নাপাওঁ গতিকে তেওঁক আমি তেওঁৰ যাতে আত্মাই শান্তি পায় আৰু যদি সঁচাকৈয়ে তেওঁলোকে নেগলেক্ট কৰিছে সেইটো আমি ভগৱানৰ ওপৰত বিচাৰটো দিছোঁ এইটো তেওঁলোকে ওপৰলৈ শাস্তি দিও কোনো নাপায় কিন্তু তেওঁলোকৰ নিজৰ যিটো কষ্ট দিছে তেওঁলোকে নিজে নিজে আত্মা তেওঁলোকৰ নিজে নিজে মানে হেৰি হ'ব মানে এইটো মানে কি কয় কি বুলি ক'ম মানে তেওঁলোকে নিজে নিজে মানে আমাৰ এটা যে কয় বোলে অনুশোচনাত ভোগা বুলি কয় নহয় যে তেওঁলোকে নিজে নিজে এইটো অনুশোচনাত ভুগিব।